কাছাৰ আৰু শিলচৰত পুনৰ ড্ৰাগছ জব্দ হৈছে। কৰিমগঞ্জ আৰু কাছাৰ আৰক্ষীৰ যৌথ অভিযানত 10 কোটি টকাৰ হেৰইন জব্দ হৈছে। 1 কেজি 400 গ্ৰাম হেৰইন সহ এটা সৰবৰাহকাৰীক আটক কৰিছে। গোপন সূত্ৰৰ ভিত্তিত চেংকুৰি ৰোডত জব্দ হয় হেৰইনখিনি। 100টা চাবোনৰ বাকচত ভৰাই ৰখা হৈছিল হেৰইনখিনি। শাহিদ আহমেদ নামৰ সৰবৰাহকাৰীটোৰ ঘৰ কৰিমগঞ্জত বুলি জানিব পৰা গৈছে। अभियान आसे हे अभियान आमार अब्याहत आसे आरो एने एटा अभियानर अंशस्वरूपे आजि आमी एटा विशेष सूत्रर पम खेदी करीमगंज आरक्षी आरो कासार आरक्षी करीमगंज जिलार आरक्षी अधीक्षक आरो मैं दुइजने मिली आमी एटा अभियान आरम्भ करिसिलु। आरो ए अभियान कालत आमी बृहत परिमाणर नार्कोटिक्स सामग्री जब्द কৰিবলৈ सक्षम হৈছো। এই নাৰ্কোটিক সামগ্ৰী হৈছে হিৰোইন 1.4 কেজি আৰু আমি চেংকুৰি অঞ্চলৰ পৰা এখন 407 ট্ৰাকত খালি ট্ৰাকত সেক্ৰেট চেম্বাৰ বনাই সৰবৰাহ কৰিবলৈ চেষ্টা কৰি তেওঁ এইফালে আহিছিলে আৰু আমি আমাৰ পুলিশ টিমে দুইখন জিলাৰ পুলিশ টিমে আমি তেওঁলোকক ধৰিবলৈ সক্ষম হলো। আৰু যিজন ব্যক্তি আছে এজন ব্যক্তিক আমি ইতিমধ্যে আমি এৰেষ্ট কৰিছোঁ। তেওঁৰ নাম শাহিদ আহমেদ 33 years old পুৱামৰা কৰিমগঞ্জ। তেওঁ গাড়ীখনত এই বস্তুখিনি সৰবৰাহ কৰিবলৈ চেষ্টা কৰিছিলে আৰু তেওঁক আমি ধৰিবলৈ সক্ষম হ'লো। তাৰ লগতে গোটেই সামগ্ৰীখিনি নিচাযুক্ত সামগ্ৰী বা হিৰইনখিনি জব্দ কৰিবলৈ আমি সক্ষম হ'লো। আৰু এই যিখিনি হিৰইন আমি জব্দ কৰিছোঁ ইয়াৰ प्राय बजार मूल्य प्राय 10 crores और ये गोटे सामग्रीखिनि आमी प्रारंभिक तदंतत गम पाइसु जे सुबुरिया राज्यर परा ताक सरबराह करी अखोमर माध्यमेदी बहिराज्य लई जोवार परिकल्पना आसिले। गतिके आमी ए विशेष सूत्रर पम खेदी आमी गाड़ीटुकु धरिबोले सक्षम हलो। और ये गाड़ीखनर नम्बर होइसे MZ067485 एखन एखन 407 ट्राक और हे ट्राकत विशेष चेम्बार तैयार करी तात ए सामग्रीखिनि लुकुवाई आनी यार परा